19 বছৰ বয়সতে বৃষভূষণৰ যৌন নিৰ্যাতনৰ বলি হৈছিল সাক্ষী মালিক। সত্য প্ৰকাশিত আত্মজীৱনীত বৃষভূষণৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ তাৰকা মল্লযুঁজাৰু গৰাকীৰ। নিশ্চয়কৈ 24 বছৰ বয়সতে ভাৰতলৈ অলিম্পিকৰ পদক লৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছিল সাক্ষী মালিকে। অথচ তাৰ 5 বছৰ পূৰ্বেই তেওঁ এইগৰাকী বৃষভূষণৰ হাতত যৌন নিৰ্যাতনৰ চিকাৰ হৈছিল। সদ্য প্ৰকাশিত আত্মজীৱনীত এই কথাই সদৰি কৰিছে ভাৰতৰ তাৰকা মল্লযুঁজাৰু গৰাকীয়ে। যৌন নিৰ্যাতনৰ অভিযোগত অভিযুক্ত ভাৰতীয় মল্লযুঁজ ফেডাৰেশ্যনৰ নিলম্বিত সভাপতি তথা বিজেপিৰ প্ৰাক্তন সাংসদ বৃষভূষণ চৰণ সিঙৰ বিৰুদ্ধে এই বিস্ফোৰক অভিযোগ নিজৰ আত্মজীৱনীত লিখাৰ পাছতেই ৰাজনৈতিক মহলত তীব্ৰ চৰ্চা আৰম্ভ হৈছে। আত্মজীৱনীক সাক্ষীয়ে উল্লেখ কৰিছে যে 2012 চনত তেওঁ এছিয়ান জুনিয়ৰ চেম্পিয়নশ্বিপত অংশ লৈছিল। সেই সময়ত তেওঁৰ বয়স আছিল 19 বছৰ। কাজাখাস্তানত অনুষ্ঠিত প্ৰতিযোগিতাত স্বৰ্ণ জয় কৰি সাক্ষী আনন্দত আত্মহাৰা হৈ পৰিছিল। তেনে সময়তে সাক্ষী মালিকক লৈ যোৱা হয় ভাৰতীয় মল্লযুঁজ ফেডাৰেশ্যনৰ তদানীন্তন সভাপতি বৃষভূষণৰ কোঠালৈ। বৃষভূষণৰ ফোনৰ পৰাই সাক্ষীয়ে ঘৰত পদক দখলৰ খবৰ দিব পাৰিব বুলি সাক্ষীক কৈছিল বৃষভূষণে। সেই অনুসৰি পিতৃ মাতৃৰ সৈতে কথা পাতিছিল সাক্ষীয়ে। কিন্তু ফোনৰ বাৰ্তালাপ শেষ হোৱাৰ পাছতেই বৃষভূষণে তেওঁৰ ওপৰত যৌন নিৰ্যাতন চলোৱাৰ চেষ্টা কৰিছিল বুলি সাক্ষীয়ে অভিযোগ তুলিছে। সাক্ষীয়ে আত্মজীৱনীত লিখিছে এইদৰে, ফোন শেষ হোৱাৰ লগে লগে বৃষভূষণে মোক যৌন নিৰ্যাতনৰ চেষ্টা চলায়। মই ধকা মাৰি আঁতৰাই দিওঁ। মই কান্দিবলৈ আৰম্ভ কৰিছিলোঁ। বৃষভূষণে তেওঁৰ লেতেৰা উদ্দেশ্য সফল নহ'ব বুলি বুজিব পাৰিছিল। লগে লগে তেওঁ কোঠাৰ পৰা ওলাই যায়। যোৱাৰ আগতে তেওঁ কয় যে মোক পিতৃ স্নেহতে সাৱটি ধৰিছিল, কিন্তু তেনে একো নাছিল বুলি মই ভালদৰে বুজি পাইছিলোঁ। কান্দি কান্দিয়ে মই কোঠাটোৰ পৰা ওলাই আহিছিলোঁ। উল্লেখযোগ্য যে বিজেপিৰ প্ৰাক্তন সাংসদ বৃষভূষণ চৰণ সিঙৰ বিৰুদ্ধে একাংশ মল্লযুঁজাৰুৱে যৌন নিৰ্যাতনৰ বিস্ফোৰক অভিযোগ তুলি দিল্লীৰ যন্তৰ মন্তৰ কঁপাই তুলিছিল। এই আন্দোলনৰ অন্যতম নেত্ৰী আছিল সাক্ষী মালিক। ন্যায়ৰ মুখ নেদেখি সংবাদমেল পাতি মল্লযুঁজ এৰাৰ কথা ঘোষণা কৰিছিল সাক্ষীয়ে। নেশ্যনেল ডেস্ক, নৰ্থ ইষ্ট নাও।